Boskhor Krishi Bikhoya Ashok Rabhar Dudhnoi Karyalayot Obhijan Cholua Hol Aru Durniti Nibarake Cholua Ji Obhijan He Obhijanot Ashok Rabhar Kothar Pra Jabd Kora Hoise Nogot 60000 Taka Khamoto Bhorua Asil Bohu Taka Etialoke Udhar Hua Nai Khuslua 2000 Taka He Durniti Prosto Bikhoyajone Taka Kini Gili Diar Sandeh Kora Hoise He Khusor Taka Kini Khuslua Taka Kini Gili Thuar Sandeh Kora Hoise Ashok Rabhar Ghorot Obhijan Cholua Hoise Muhurtot Kisu Drishyo Amar Hatolai Ahise Arif Ali namor jubokjonor pra nito Ashok Rabhar bisarisil 5000 taka obohekot 2000 taka bondobosto horisil aru tar pisot thonduar purbe duriti nibarok khakhar lu karyalayor bahirot thoka buli swasita korihe loisil ghusor taka mati NOC diar namot loisil khus sarkari masul hol hoy 4000 2000 holo moi dilu hoy Sorkari masul hol hoy tar binimot moi ekhon rosid palu hoy kintu obviously hei toka tu sorkari masul na hoy te lokor pocketot jabo iman te loke beton pai salary pai tothapi te lokor mane raizor ei table tole di lua poisar obhyek tu thakil etiao asse man etu mor bhal lagana tomor totkhonat moi vigilance team logot jogajog korilu te lokok te loke kisuman muk diha poramorkho dile hei hisabe moi aji ahilu vigilance team logot ahi pele NOC khon lolu prothomote lolu tar bisot বড় বাবুয়ে বাহিরত উলাই গুটেই সারিও ফালখন সাল জঙ্গলে মঙ্গলে আর মুখ বারবার বারবার খুদি আছে তুমি কার লগত আইছাম মই তো একসেপ্ট করা না মই কার লগত মই এনেছিল বইছো আর আপনি জেনেকে কইছিল 14 তারিখে পয়সা আনিবা মায়ে মুখ পয়সা দিছে 2000 টাকা আনিছো আর ইয়ার বেশি মই দিব নোৱাৰিম তো হে হিসাবত মই হে 2000 টাকা তো মই দিছো 2000 টকা দিলে কিন্তু হে 2000 টকা গিলি থোৱাৰ অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তত আমি আপোনাৰ পৰা সংযুক্ত হৈছো আমাৰ সাংবাদিক দুধনৈৰ অৰূপ নাথৰ হৈতে অৰূপ আপোনাৰ পৰা জানিম গোটেইখিনি কথা হে 2000 টকাটো ঘুষলা হে 2000 টকাটো গিলি থোৱাৰ কথা এটা উলাইছে নিশ্চয়কৈ গীতাশ্রী প্ৰায় সাড়ে বা দিনৰ পৰা সাড়ে বাৰ মান বজাত দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছিলে দুধনৈস্থিত যি মহকুমা কৃষি বিষয়ৰ কাৰ্যালয় আৰু তেতিয়াই যিগৰাকী আৰিফ আলীয়ে ঘোষ দিয়াৰ সময়ত আচলতে যিগৰাকী অশোক ৰাভা উচ্চ বৰ্গৰ সহায়ক অশোক ৰাভাই যিটো ঘোষ লৈছিলে 2000 টকা আৰু তাৰ পিছতে দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছিলে কিন্তু তৎ মুহূৰ্ততে আচলতে প্ৰায় 2-3 মিনিটমানৰ ভিতৰতে 2000 টকাটো নোহোৱা কৰি দিছিলে আচলতে সেই 2000 টকাটো বিচাৰি নাপালে দুৰ্নীতি নিবাৰক শাখাই কিন্তু যি কেমিক্যাল ব্যৱহার কৰে দুৰ্নীতি নিবাৰক শাখাই পইচাটো দিয়াৰ আগতে সেই পইচাত কেমিক্যাল লগায় আৰু সেই কেমিক্যালটো হাতত লাগিলে সেইটো এটা প্ৰমাণ হিচাপে ধৰি লয় কিন্তু 2000 টকাটো নাপালে ঠিকে কিন্তু হাতত যি কেমিক্যাল এই টকাত কেমিক্যাল লগাইছিলে সেই কেমিক্যালৰ অৱস্থিতি কিন্তু পূৰ্ণদমে আচলতে তাতে অৱস্থিতি ধৰা পৰিছে আৰু দুৰ্নীতি নিবাৰক শাখাই সেই তথ্য তেখেতসকলে লাভ কৰিছে কিন্তু প্ৰায় দিনৰ চাৰে বাৰ বজাৰ পৰা নিশা প্ৰায় 8 বজালৈকে অভিযান চলিলে কিন্তু 2000 টকাৰ কোনো সূত্ৰ নাপালে কিন্তু তাৰ বিপৰীতে যি উচ্চ বৰ্গৰ সহায়কৰ অশোক ৰাভাৰ যিটো কাৰ্যালয়ৰ কোঠালি আছিলে এই কোঠালিটোত প্ৰায় 60000 টকা লাভ কৰিছে বুলি আমি জানিব পাৰিছোঁ জব্দ কৰিছে গোটেইখিনি টকা তাৰে অধিকাংশ টকা লোকাৰত পাইছিলে আৰু কিছু সংখ্যক টকা প্ৰায় 20ৰ পৰা 30000 টকা বিভিন্ন এনভেলপত কেইবাটাও এনভেলপত ভৰি আছিল ক'ৰবাত যদি 2000 আছিলে ক'ৰবাত 2500 আছিলে ক'ৰবাত 3000 টকা আছিলে এনেকুৱা ধৰণৰ পইচা তেতিয়া লাভ কৰিছে কৰিব পাৰি নেকি এনেকৈ বিভিন্ন ধৰণৰ পৰা ঘুষ লৈ আছিলে নিশ্চয়কৈ সন্দেহ কৰিব পাৰি কাৰণ যিজন আৰিফ আলীয়ে পইচা আৰিফ আলীৰ পৰা পইচা বিচাৰিছিলে ভূমিৰ NOC দিয়াৰ ক্ষেত্ৰত আৰু তেতিয়া কৈছিলে যে কিবা এটা দি যাবা কিবা এটা দি যাব মানে তেখেতে সুধিছিলে যে কি দিব লাগিব তেতিয়া কৈছিলে আনে 5-6000 দিয়ে 4-5 দিয়ে বুলি কৈছিলে তাৰমানে 4-5 অন্য লোকে NOC প্ৰমাণপত্ৰ লোৱাৰ নামত দিয়ে আৰু তেখেতৰ পৰা সেইটোৱে বিচাৰিছিল কিন্তু তেখেতে এইটো 14 তাৰিখৰ কথা আৰু 14 তাৰিখে যেতিয়া পইচা বিচাৰিছিলে তেখেতৰ হাতত পইচা নাই বুলি কৈ তেখেতে উভতি গৈছিলে আৰু তেতিয়া দুৰ্নীতি নিবাৰক শাখাৰ লগত যোগাযোগ কৰিছিলে আৰু তাৰ পিছতে আজি 16 তাৰিখ দিনাখন এই আৰিফ আলীয়ে পইচা দিবলৈ আহিছিলে আৰু পইচা দিয়াৰ প্ৰাক মুহূৰ্তত আপুনি সেই কথা উল্লেখ কৰিছে গীতাশ্রী তথাপি মই এবাৰ দৰ্শকসকলক জ্ঞাতাৰ্থে ক'ব বিচাৰিম যেতিয়া পইচা ল'ব সময় হৈছিলে তেতিয়া কিন্তু আৰিফ আলীক বাৰম্বাৰ সুধিছিলে তোমাৰ লগত কোন আহিছে তুমি অকলে আহিছে নে তোমাৰ লগত কোনোবা আহিছে নেকি এই কথা সুধিছিলে আৰু পইচা লোৱাৰ প্ৰাকক্ষণত অফিচৰ পৰা ওলাই আহি কাৰ্যালয়ৰ পৰা ওলাই আহি কাৰ্যালয়ৰ চাৰিওফাল চাইছিলে ৰাস্তাত আহি পেলাই চাৰিওফাল চাইছিলে তেখেতৰ মগজুত কিন্তু আছিলে হয়তো এণ্টি কৰাপশ্যনৰ দল আহিব পাৰে সেইটো মগজুত আছিলে অতি চতুৰ বুলি ক'ম মই এই ক্ষেত্ৰত কাৰণ এই যিটো বুদ্ধি আচলতে ভাঙিছিলে তাৰ পিছত কিন্তু ৰুমৰ ভিতৰত গৈ পইচাটো ল'লে ঠিক 2-3 মিনিটমান পিছতে এণ্টি কৰাপশ্যনৰ দলটো গৈ তাত উপস্থিত হ'লে কিন্তু
এই 2000 টকাটো নাপালে আৰু এন্টি কৰাপচনৰ দলে হেতু সন্দেহ কৰিছে আৰু জিহকল আৰক্ষী আছিল সকলে সন্দেহ কৰিছে যে 2000 টকাটো হয়তো গিলি দিব পাৰে কাৰণ ছলাত কৰিছে 12:30 বজাৰ পৰা 8 বজালৈকে গোটেই টকাখিনি বিচাৰি পোৱা যেহেতু না আৰু কি এই ধৰণে সন্দেহ কৰিছে বা হেই অভিযানকাৰী দলে সন্দেহ কৰিছে আমি বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ অৰূপ আমাক এইখিনি কথা আপুনি জনালে